Dima Hasar Pisot, Ebar Arunachal Hongotito Hose Boyonkor Bumis Colon or Cotona. Kemeral Honmukote Hura Hore Kohise, Pahar or Mati. A Boyonkor Cotona who by Grokome Prandro Capores Bojon. Boyonkor Bumis Colon. ঘুরঘুরাই কই পড়িছে পাহাড়ৰ মাটি পাহাৰীয়া পথত ভূমিস্খলনৰ মাজতে আবদ্ধ হৈ পৰিছে বাহন সহ বহুজন প্ৰথমে চাওক এই দৃশ্য পাহাৰীয়া পথে তাৰে হাড়ি হাড়ি বহুকেইখন বাহন আগবাঢ়িছে হঠাতে পাহাৰৰ মাটি খহি পৰিছে কথম পে প্ৰাণ ৰক্ষা পৰিছে পথৰে মটৰ চাইকেলে গৈ থকা এজন লোক এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে অৰুণাচলৰ পাছিঘাটত হাফলঙৰ পাছত এইবাৰ ভূমিস্খলনে জোকাৰিছে অৰুণাচলৰ পাছিঘাট পাছিঘাটৰ 13 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য ঘাইপথটোৰ দুয়োকাষে হহ গাড়ি আবদ্ধ হৈ পৰিছে সকলোৰে মনত ভূমিস্খলনৰ আশংকা তেনেতে ওপৰৰ পৰা মাটি খহিবলৈ ধৰাত বহু লোকে একেলগে চিঞৰিছে ৰাজপথত বাহনত আবদ্ধ হৈ থকা লোকসকলক গাড়ী এৰি প্ৰাণ বচাবলৈ আহ্বান জনাইছে আৰু তেতিয়াহে যেন পৰিস্থিতিৰ ভয়াৱহতা বুজিছে গাড়ীত আবদ্ধ হৈ থকা লোকসকলে গাড়ীৰ লগে লগে পলায়ন কৰে বহু লোকে এনেদৰে ভূমিস্খলনৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথটোত আবদ্ধ হৈ পৰা হহ লোকৰ মাজত হঠাতে লাগিল হাহাকাৰ অৰুণাচলৰ কালামতিৰ বিলিং পইণ্টৰ ওচৰৰ পাছিঘাট পাংগিন পথত এই ভূমিস্খলনৰ খবৰ লাভ কৰাৰ পাছতে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী দল এই ভূমিস্খলনত আহত হয় এজন লোক মাটিয়ে ঢাকি ধৰে বহুকেইখন বাহন পূৰ্বেও একেটা স্থানতে ভূমিস্খলন হৈ যোগাযোগ ব্যাহত হৈ পৰিছিল এইবাৰ বন্দী হোৱা ভূমিস্খলনৰ দৃশ্যই বুকু কঁপাইছে বহুজনৰে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট